প্ৰথমে মই সংগীতা আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিত কিদৰে আমি এটা আইচিং কেক তৈয়াৰ কৰিব পাৰোঁ তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ভিডিঅ'টিত আজি মই কেক এটা কেনেদৰে আইচিং কৰিব সেয়াহে দেখুৱাইছোঁ। আইচিং কেকৰ বেছ কিদৰে তৈয়াৰ কৰিব তাৰ ভিডিঅ' আগতে আমাৰ চেনেলত বহুতকেইটা দিয়া আছে, আপোনালোকে চাই ল'ব যিসকলে চোৱা নাই, বা পিছত মই আকৌ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজি এয়া ক্ৰীমখিনি হুইপ কৰাৰ পৰা মই ভিডিঅ'টি আৰম্ভ কৰিছোঁ। এইটো দেখিছে হুইপিং ক্ৰীম, যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে আপোনালোকে। কেক মেটেৰিয়েলছ পৰা দোকানত সহজতে পাই যাব। মই ইয়াত ডিলাইটৰ ক্ৰীমটো ইউজ কৰিছোঁ। মন কৰিব হুইপিং ক্ৰীমেৰেহে আইচিং কেক তৈয়াৰ কৰিব পাৰিব। যিবিলাক আমুলৰ ফ্ৰেছ ক্ৰীম বা এনেধৰণৰ ক্ৰীম দি পেলাই আপোনালোকে আইচিং কেক তৈয়াৰ কৰিব নোৱাৰে, সেই কথাটো মন কৰিব। এতিয়া এটা ডাঙৰ শুকান পাত্ৰলৈ যিমানখিনি আপোনালোকৰ ক্ৰীম প্ৰয়োজন হয় সেইমতে উলিয়াই ল'ব। এয়া মই দেখিছে মেজাৰমেণ্ট কাপেৰে 2 কাপ ক্ৰীম লৈছোঁ আৰু ক্ৰীমখিনি লিকুইড ফৰ্মত থাকিব লাগিব। এনেধৰণৰ লিকুইড ফৰ্মলৈ আনিবলৈ ক্ৰীমটো যিহেতু আমি ডিপ ফ্ৰিজত ৰাখি ষ্ট'ৰ কৰিব লাগে, তেতিয়াহে ভাল হৈ থাকে, আৰু ডিপ ফ্ৰিজত থ'লে আইচ হৈ থাকে। এতিয়া আইচৰ পৰা এনেধৰণৰ লিকুইড ফৰ্মলৈ আনিবলৈ হ'লে আপোনালোকে যিটো নৰ্মেল ছেকশ্যন ফ্ৰিজৰ, সেই নৰ্মেল ফ্ৰিজত ৰাখি পেলাই আপোনালোকে 6-7 ঘণ্টা এনেদৰে থৈ দিলেই এই ধৰণৰ লিকুইড ফৰ্ম হৈ যাব আৰু তাৰ পাছত ব্যৱহাৰ কৰিব। কিন্তু বাহিৰত আনি কেতিয়াও ক্ৰীমটো গলিবলৈ নিদিব, তেতিয়া গৰম হৈ যাব আৰু ক্ৰীম গৰম হৈ গ'লে ভালদৰে হুইপ নহ'ব। ক্ৰীমটো এবাৰ যেতিয়া যিমানখিনি আপোনাৰ প্ৰয়োজন হ'ল সেইখিনি ল'লে আৰু বাকী থকাখিনি ভালদৰে চিল কৰি থ'ব, যাতে তাত অকণো হাৱা সোমাব নোৱাৰে, আৰু ক্ৰীমখিনি পুনৰ আইচ বক্সত ৰাখি ষ্ট'ৰ কৰিব। এতিয়া এডাল ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰ লৈছোঁ। বহুতে আপোনালোকে কমেণ্টত সুধি থাকে কি ব্লেণ্ডাৰ ইউজ কৰোঁ। মই এডাল ফিলিপছৰ ব্লেণ্ডাৰ এডাল ইউজ কৰিছোঁ, আৰু এডাল ইউজ কৰি মই ভালেই পাইছোঁ। কেইবাবছৰো হ'ল, একো বেয়া হোৱা নাই, আৰু মই যিহেতু বহুত কেক বনায়ো থাকোঁ, কিন্তু কোনো ধৰণৰ অসুবিধা পোৱা নাই। ইলেক্ট্ৰিক ব্লেণ্ডাৰ কিনোতে সদায় ভাল ব্ৰেণ্ডৰ এটা কিনিবলৈ চাব, যিহেতু আমি এইবোৰ বস্তু বাৰে বাৰে কিনি নাথাকোঁ, এবাৰেই কিনিম। গতিকে ভাল এটা যদি আপোনালোকে প্ৰথমেই লৈ লয় তেতিয়াহ'লে বহুদিন ইউজ কৰিব পাৰিব। এতিয়া আমি ক্ৰীমখিনি হুইপ কৰি ল'ম। ইয়াত দেখিছে 5 নম্বৰমানলৈকে এটা ছুইচ থাকে, আৰু প্ৰথমতে মই 2 নম্বৰত ৰাখি পেলাই ক্ৰীমখিনি বিট কৰি থাকিম 1-2 মিনিটমান। তাৰপিছত যেতিয়া অলপ অলপ ডাঠ হৈ আহিব তেতিয়া স্পীডটো বঢ়াই দিম। ক্ৰীমখিনি ফেটোতে কিমান সময় লাগিব সেয়া সঠিককৈ কৈ দিব পৰা নাযায়। কিমান ক্ৰীম আপুনি লৈছে বা আপোনাৰ ব্লেণ্ডাৰডালৰ স্পীড কিমান সেইটোৰ ওপৰতো নিৰ্ভৰ কৰে। মাত্ৰ কোনটো জোখত ৰাখিব লাগিব সেয়াহে আপোনালোকক দেখুৱাই দিম। এয়া দেখিছে মই ফেটি আছোঁ আৰু অলপ অলপ ডাঠ হ'বলৈ লৈছে। এতিয়া মই স্পীডটো বঢ়াই দিছোঁ ফুল স্পীডত। এতিয়া ষ্টিফ পিক অহালৈকে ক্ৰীমখিনি বিট কৰি থাকিম। ক্ৰীমখিনি ফেটোতে প্ৰায় মোৰ 6-7 মিনিট মানেই লাগিল, আৰু এয়া দেখিছে বহুখিনি ডাঠ হৈ পৰিল। আৰু এতিয়া মই এনেদৰে চেক কৰি দেখুৱাইছোঁ। এইদৰে যেতিয়া আপুনি টানি দিব অকণমান টানি টানি ধৰাৰ নিচিনা হয়, আৰু এই ধৰণৰ জোং এটাৰ দৰে হয়, এইটোকে ষ্টিফ পিক বুলি কয়। আৰু এনেধৰণৰ ষ্টিফ পিক অহালৈকে আপোনালোকে ক্ৰীমখিনি ফেটিলেই হ'ব। তেতিয়াই গম পাব যে ভালদৰে ফেটি লোৱা হৈ গ'ল। ইয়াতকৈ আৰু বিট কৰি থাকিব নালাগে, কাৰণ অভাৰ বিট হৈ গ'লেও ক্ৰীমৰ টেক্সচাৰটো বেয়া হৈ যায়, পিছত আইচিং কৰিবলৈ অসুবিধা হয়। সেই কথাটো মন কৰিব। ক্ৰীমখিনি যেতিয়া ভালদৰে বিট হৈ যায় এনেধৰণৰ হ'ব। দেখিছে মই অকণমান লৈ দেখুৱাই দিছোঁ। লাহেকৈ যদি আমি পেলাবলৈ চাওঁ ক্ৰীমখিনি পৰি নাযায়, অকণমান জোৰছে এনেদৰে দি দিলেহে ক্ৰীমখিনি পৰিব। আৰু এয়া ভালদৰে বিট কৰি লোৱা হৈ গ'ল। এতিয়া আমি কেকটো আইচিং কৰি লওঁ। আৰু আইচিং কৰোঁতে প্ৰথম অৱস্থাত যিহেতু অকণমান হাতখন শ্ল' হৈ থাকে, তেতিয়া ক্ৰীমখিনি যদি আমি বাহিৰতে বহুত সময় থৈ দিওঁ তেতিয়াও কিন্তু গলি যায়। এতিয়া মই এখন টাৰ্ণ টেবুল লৈছোঁ, আৰু তাতে এখন 2 পাউণ্ডৰ কেক বেছ পাতি লৈছোঁ। যিহেতু মই কেকটো 2 পাউণ্ডৰ বনাইছোঁ, অকণমান এনেদৰে ক্ৰীম লগাই ল'ব যাতে কেকটো ষ্টেবল হৈ থাকে, তেতিয়া আইচিং কৰিবলৈ ভাল হয়, অসুবিধা নহয়। আৰু এয়া 2 পাউণ্ডৰ বাবে মই এটা বেছ বনাই লৈছিলোঁ। ভেনিলা কেক আছিলে, আৰু এনেদৰে এটা মই বেছ বনাই লৈছোঁ। ইয়াৰ ৰেচিপি আগতে দিয়া আছে, আপোনালোকে চেনেলত চাই ল'ব পাৰিব। আৰু তাৰ বাবে এই 3টা লেয়াৰ মই কাটি লৈছোঁ। আপোনালোকে যেনেদৰে ইচ্ছা তেনেদৰে কৰি ল'ব। এতিয়া মই কেকৰ এটা ফাল দি দিলোঁ, অকণমান প্ৰেছ কৰি দিব, আৰু তাৰ ওপৰত অলপ চুগাৰ চিৰাপ লগাম। চুগাৰ চিৰাপৰ বাবে 4 চামুচমান গুড়ি চেনিত অলপ পানী মিহলাই ল'ব, আৰু ভালকৈ মিহলাই হোৱাৰ পাছত এইদৰে এপ্লাই কৰিব। এইদৰে চুগাৰ চিৰাপ অলপ দি ল'লে কেকটো বহুত বেছি ছফ্ট হৈ থাকে।
চুগাৰ চিৰাপ লগাই হোৱাৰ পাছত ক্ৰীম এপ্লাই কৰিব। এইদৰে অলপ লৈ এইদৰে প্ৰথমতে ক্ৰীম দি ল'ব। এয়া মই অলপ ক্ৰীম দি ল'লোঁ, মন কৰিছে। তাৰপিছতে এখন পেলেট নাইফৰ সহায়ত এতিয়া ক্ৰীমখিনি স্প্ৰেড কৰি ল'ম। ভিডিঅ'ত দেখুৱাৰ দৰে এনেদৰে কৰি গ'লেই হ'ব। এটা হাতে পেলেট নাইফখনেৰে দেখিছে অলপ ক্ৰীমখিনিত লাহে লাহে ঘঁহাই আছোঁ আৰু এটা ছাইডে মানে বাওঁ হাতেৰে মই এয়া টাৰ্ণ টেবুলখন ঘূৰাই আছোঁ। এনেদৰে কৰি পেলাই কেকটো ক্ৰীম এপ্লাই কৰি ল'ব। কেক এটা আইচিং কৰি থাকোঁতে খুব আলসুৱা হাতেৰে গোটেই কামখিনি কৰিব লাগিব। এয়া দেখিছে মই সোঁ হাতেৰে ক্ৰীমখিনি স্প্ৰেড কৰি আছোঁ আৰু বাওঁ হাতেৰে মই টাৰ্ণ টেবুলখন ঘূৰাই আছোঁ আৰু এনেদৰে সহজতে ক্ৰীমখিনি স্প্ৰেড হৈ গ'ল। যিহেতু ভেনিলা ফ্লেভাৰ, ইয়াত মই কোনো ধৰণৰ ফ্লেভাৰ ইউজ কৰা নাই। আপোনালোকে যদি বেলেগ বেলেগ ফ্লেভাৰৰ কেক বনায় ইয়াতে ক্ৰাছ ইউজ কৰিব পাৰে। মোক চিম্পলকৈ বনাই দিবলৈ দিছিলে বাবে মই এনেদৰেই কৰিছোঁ। আৰু এতিয়া কেকৰ আনটো ফাল দিলোঁ আৰু এয়া চুগাৰ চিৰাপ দিলোঁ। আকৌ ঠিক একেদৰে ক্ৰীম এপ্লাই কৰিছোঁ। এয়া মই ওপৰতো ক্ৰীম লগাই পেলাই এতিয়া ভালদৰে সমান কৰি ল'লোঁ। আপোনালোকে প্ৰথমতে পাতলীয়াকৈ এটা লেয়াৰ দি ফ্ৰিজত 15 মিনিটমান ৰাখি পেলাই পিছত ফাইনেল লেয়াৰ দিব পাৰে, কিন্তু মই একেবাৰতে কৰি গৈছোঁ। আৰু এয়া দেখিছে প্ৰথমতে ছাইডৰখিনি এতিয়া সমান কৰি গৈছোঁ অকণমান ক্ৰীম লগাই পেলাই। ক্ৰাম কোট কৰি ল'লে যদি প্ৰথম আপোনালোকে কেক বনায় তেতিয়া কি হয়, কেকৰ গুৰিবিলাক খুব লাগি যায়। যিহেতু আমি প্ৰথমতে পাৰফেক্টলি কেক এটা আইচিং কৰিবলৈ অলপ অসুবিধা হয়। আৰু তেতিয়া যদি আপোনালোকে ক্ৰাম কোট কৰি পেলাই ফ্ৰিজত অকণমান দেৰি থৈ দিয়ে তেতিয়া সেই গুৰিখিনি, কেকৰ গুৰিখিনি ছেট হৈ যায় আৰু পিছত আইচিং কৰোঁতে অসুবিধা নহয়। কিন্তু মই এতিয়া লগে লগেই বনাই গৈছোঁ, ফ্ৰিজত আকৌ থোৱা নাই। এনেদৰে পেলেট নাইফত অলপ ক্ৰীম ল'ব আৰু ছাইডত এইদৰে লগাই যাব। এনেকৈ প্ৰথমতে অলপ অলপ ক্ৰীম লৈ গোটেই কাষটো লগাই ল'ব, তাৰ পাছতহে ফিনিচিং কৰিব। ক্ৰীমখিনিত বহুত বেছি ঘঁহায়ো নাথাকিব। যদি আমি পেলেট নাইফখন বেছিকৈ আমি ক্ৰীমখিনিত ঘঁহাই থাকোঁ তেতিয়াহ'লে গলি যোৱাৰ চান্স থাকে। সেইবাবে প্ৰথমতে লাহে লাহে এনেদৰে অলপ অলপকৈ ক্ৰীম লৈ গোটেই কাষটো লগাই ল'ব। তাৰ পাছত এখন স্কেপাৰৰ সহায়েৰে গোটেইখিনি মিহি কৰিবলৈ চাব। তেনেদৰে কৰিলে সহজতে আপোনালোকে ধুনীয়াকৈ কেক এটা ফিনিচিং কৰিব পাৰিব। মই পেলেট নাইফখনেৰে ক্ৰীমখিনি লগাই ল'লোঁ আৰু এতিয়া এনেদৰে এবাৰতে ঘূৰাই দিছোঁ। যিখিনি এক্সট্ৰা ক্ৰীম আছে গোটেইখিনি লাগি আহিব। আৰু ক'ৰবাত যদি ক্ৰীম কম যেন দেখিছে সেই জেগাখিনিত আপোনালোকে পুনৰ ক্ৰীম লগাই ল'ব পাৰিব। এনেদৰে যেতিয়া আপোনালোকে ক্ৰীমখিনি পেলেট নাইফত লাগি আহে সেই ক্ৰীমখিনি চাফা কৰি ল'ব, তেতিয়াহে ভালদৰে ফিনিচিং হ'ব কেকটোত। সেইটো কথাও মন কৰিব। মানে আমি বাৰে বাৰে নাইফখন চাফা কৰি কৰি থাকিব লাগে। এতিয়া কেকৰ ওপৰৰ অংশখিনিও এনেদৰে সমান কৰি লৈছোঁ। ক্ৰীমখিনি এইদৰে মাজলৈ টানি দিব আৰু যিখিনি ক্ৰীম নাইফত লাগি আহে সেইখিনি বাৰে বাৰে চাফা কৰি ল'ব, সেই কথাটো মন কৰিব। এতিয়া এখন স্কেপাৰ লৈছোঁ। এই ধৰণৰ স্কেপাৰেৰে সহজতে কেকটো মিহি কৰিব পৰা যায়, বা আপোনালোকে প্লাষ্টিকৰ স্কেপাৰো ল'ব পাৰে, যাৰ যেনেকৈ সুবিধা হয় তেনেদৰে কৰিলে ভাল। মই এইখনেৰে কৰি ভাল পাওঁ। আৰু এতিয়া এনেধৰণে ধৰি ল'ব আৰু কেকৰ এটা ছাইডত মাত্ৰ স্কেপাৰখন লগাই ৰাখিব আৰু বাওঁ হাতেৰে টাৰ্ণ টেবুলখন ঘূৰাই থাকিব। ইয়াত অন্য একো কৰিব নালাগে, কিন্তু মন কৰিব স্কেপাৰখন ঘূৰাই নাথাকিব। স্কেপাৰখন কিন্তু একেটা জেগাতে আছে, মন কৰিছে। মাত্ৰ কেকটোৰ গাটোত অকণমান লগাই ৰাখিছোঁ আৰু টাৰ্ণ টেবুলখন ঘূৰাই আছোঁ। ইয়াত দিছে অকণমান যিখিনি এক্সট্ৰা ক্ৰীম আছে সেইখিনি লাগি আহিছে আৰু সেইখিনি বাৰে বাৰে চাফা কৰি ল'ব। এইদৰে আপোনালোকে 2-3বাৰমান কৰিলেই কেকটো ধুনীয়াকৈ মিহি হৈ যাব। আৰু ওপৰৰ যিখিনি অসমান অংশ আছে সেইখিনিও লগতে সমান কৰি যাব।
এয়া মই কেকটো প্ৰায় সমান কৰি ল'লোঁ আৰু এতিয়া যেটো কেক বনাব দিছিলে তাত এনে ধৰণৰ ডিজাইন আছিলে তাৰ বাবে মই সৰু এখন পেলেট নাইফৰ সহায়ত এইদৰে ডিজাইনটো বনাই লৈছোঁ একেবাৰে সহজ হয় দেখি চাগে ধৰিব পাৰিছে আৰু এইদৰে কৰিলে দেখিবলৈ ভালো লাগে কেকটো খুবেই সিম্পল হয় বৰ বিশেষ ডিজাইন নাই তথাপিও এনে ধৰণৰ কেক আজিকালি খুবেই পছন্দ কৰে সেইবাবে ডিজাইনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এয়া মোৰ ডিজাইনটো বনোৱা হৈ গ'ল এতিয়া বাকি কামখিনি কৰি গৈছোঁ এতিয়া কেকটো অলপ সময়ৰ কাৰণে ফ্ৰিজত থৈ দিম তাৰ পিছতে আমি ডিজাইনটো বনাই ল'ম আৰু এটা দেখিছে পাইপিং বেগ লৈছোঁ পাইপিং বেগটোত এতিয়া এটা নজেল লৈ লৈছোঁ আপোনালোকে যেটো ডিজাইনৰ কেক বনাব বিচাৰে সেইমতে নজেল লৈ ল'ব এটো হৈছে ষ্টাৰ নজেল অলপ মিডিয়াম সাইজৰ আৰু পাইপিং বেগটো অকমান কাটি লৈছিলোঁ নজেলটো ভৰাই লৈ এতিয়া ক্ৰীমখিনি ভৰাই লৈছোঁ কেকটোৰ ডিজাইনটো ফক্স বল দিয়া আছিলে আৰু এনে ধৰণৰ গোল্ডেন ফক্স বল আছিলে তাৰ বাবে এই ধৰণৰ এটা পেকেট লৈ লৈছোঁ এই ধৰণৰ গোল্ডেন ফক্স বলে হওক বা যিকোনো কালাৰিং আপোনালোকে বলবিলাক কেক মেটেৰিয়েলছ পোৱা দোকানত পাই যাব বা অনলাইনো কিনিব পাৰি কিন্তু অনলাইনত কেতিয়াবা দামটো অলপ বেছি থাকে সেই প্ৰাইচটো আপোনালোকে মিলাই চাই ল'ব ক'ত কেনেকৈ সুবিধা হয় আৰু এই বস্তুবিলাকৰ দামবিলাক কৈ দিবলৈ অলপ দিগদাৰ হয় যিহেতু মানে সব জেগাতে গোটেইখিনি বস্তুৰ দাম একে নহয় ক'ৰবাত হয়তো কম হ'ব পাৰে ক'ৰবাত অলপ বেছি সেইমতে আপোনালোকে কেকৰ প্ৰাইচটো ৰাখিব আপুনি কিমান কি মেটেৰিয়েলছ ইউজ কৰিছে বা কেনে ধৰণৰ কি ইউজ কৰিছে সেইটোৰ ওপৰত ডিপেন্ড কৰি আপোনালোকে কেকৰ প্ৰাইচটো ৰাখিব এয়া মোৰ কেকটো প্ৰায় ডিজাইন দিয়া হৈ গ'ল এতিয়া এনে ধৰণৰ গোল্ডেন ফ্লেক্স দি পেলাই আৰু অলপ ধুনীয়া কৰি দিম এই ফ্লেক্সটো এডিবল হয় কিন্তু যিখিনি আমি বল লগাইছোঁ সেইখিনি খাব নোৱাৰি জাস্ট ডিজাইনৰ বাবে এয়া ফ্লেক্সখিনিৰ লগতে মাজে মাজে গোল্ডেন বলো দি পেলাই মই কেকটো ডিজাইন কৰিলোঁ ফাইনেল লুকটো আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব একেবাৰে সিম্পল হয় দেখিছে এই ধৰণৰ কেক বনাবলৈ একেবাৰে সহজ মাত্ৰ বস্তুবিলাক ভালদৰে আনি থ'লেই হ'ল আৰু যদি আপোনালোক কাষ্টমাৰে এনে ধৰণৰ কেক বনাবলৈ দিয়ে ফটো পঠিয়ায় তেতিয়া সহজতে বনাই দিব পাৰিব বৰ বিশেষ টান নহয় মাত্ৰ অকণমান চাই ল'লেই হ'ল ক'ত কি বস্তু ইউজ হৈছে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ